the dresses for you know like dragon. Hey guys, apnalo hokole ke moi onno eti video le swagatam janaisu. Video tu arambho koru tete hole aje koi na thaku aru kot jam ki korim. Tat goi hokolo khini kom aru dekham. Tete video tu sai thako aru video tu bhal lagile like, comment, share, subscribe kori dibo. Moi kiman khini paru dekhabo chesta korim sai thako video tu tete hole. See the things I see. I tell you things you won't believe. Above the skies, overseas, I hear them all, those places calling me. To never give up, to never back down. You get through the storm, even the nights the darkest before the dawn. এইটো হল ৰাম মন্দিৰটো বৰপেটাৰ ৰেলগেটৰ এইফালে আহিব লাগে অকণমান দূৰ আহিলে পায় আৰু অলপ ভালকৈ দেখাওঁ সাইডে এনেকে বনাই দিছে ফটো উঠিব হবে এইফালে এইটো চালো ৰাম মন্দিৰটো এইটো ধুনীয়াকে বনাইছে এতিয়া বৰপেটাৰ দৰ সেইফালে যাওঁ সেইফালে মেলা চলি আছে তাত চাম আৰু দেখাম বলক আপোনালোকক তেতিয়াহ'লে চাওঁ এতিয়া
বহুত মানুহ হৈছে ইয়াত এফালে বাচ্চা খেলিব পৰাকৈ দিছে এতিয়া জেঠীঘৰত আহিলোঁ বৰপেটা ৰোডতে মন্দিৰৰ পৰা আহি ইয়াত সোমাইছোঁ সোমাই এতিয়া ড্ৰেছ চেঞ্জ কৰিলোঁ অ' লাইটটো আহি গ'ল আৰু এতিয়া যাম আৰু বাইদেউহঁতৰ লগত যাম একেলগে ব'লক তেতিয়াহ'লে চাই থাকক আপোনালোকে ভিডিঅ'টো আৰু এইফালে মন্দিৰ বনাইছে সেইবিলাকো দেখাম আৰু মেলাও দেখাম ব'লক তেতিয়াহ'লে এতিয়া মহোৎসৱত আহিছোঁ এটা মানুহ হৈছে বহুত দেখাই আছোঁ আপোনালোকক বহুত ভিৰ হৈ থাকে মোবাইলটো উলিয়াবই নোৱাৰি এইফালে মন্দিৰটো বনাইছে মানুহ বহুত হৈছে আহিয়ে আছে মানুহবোৰ আৰু আপোনালোকেও তেনেকৈ আহিছে জনাব কমেণ্ট কৰি ক'ব কেনেকুৱা লাগিলে এতিয়া মই আহিবতো ক'ব নোৱাৰোঁ ভিডিঅ'টো আপলোড দিয়ালৈকে মহোৎসৱ শেষ হৈ যাব সেয়ে জনাব আৰু কোনে কোনে আহিলে কেনেকুৱা লাগিল আহি ভিডিঅ'টো চাই থাকক তেতিয়াহ'লে এইখন যে নাগৰ তলাখন কোনে কোনে উঠি ভাল পায় আৰু কোনে কোনে ভয় কৰে ক'বচোন মোৰ বাৰু ভয় লাগে অকণমান অকণ মই বেছি উঠিব নোৱাৰোঁ এদিনে উঠিছিলোঁ জনাবচোন আপোনালোকেও ভিডিঅ'টো দিয়াত অকণমান দেৰি হৈ গ'ল তাৰ বাবে ক্ষমা কৰি দিব আৰু এইটোৱে শেষ দুৰ্গা পূজাৰ ভিডিঅ' এতিয়া আহিব লক্ষ্মী পূজাৰ ভিডিঅ' সেইবিলাক দিম চাই থাকিব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এইখিনিতে শেষ কৰিলোঁ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ